এখন দাদাৰ দোকানত আমি এতিয়া এইটো কি কি ঘৰ হ'লে এইটো নাম কি আছিলে এইটো পি কে নহয় এইটো কি ঘৰ হ'লে ফ্ৰাইড ৰাইচ খাই আছোঁ গাইজ মজা লাগিছে খাই টেষ্টি লাগিছে একদম টেষ্টি লাগিছে পুৰা খাই আছোঁ ঠিক আছে একদম পুৰা টেষ্টি লাগিছে একদম নক'বি আৰু পুৰা দি আছোঁ এতিয়া মানে দেখাবই মন নাই যোৱা পুৰা খাই আছোঁ এইবোৰ চব দি দিছে চিকেন ফ্ৰাইড ৰাইচ খাই আছোঁ ঠিক আছে আপোনালোকে কোনে কোনে ভাল পায় ক'ব জনাব কমেণ্ট কৰি চিকেন ফ্ৰাইড ৰাইচ খাই মইতো বহুত ভাল পাওঁ খাই আছোঁ মোৰ লগতে লগৰকেইটাও খাই আছোঁ খোৱা খাই মন গ'লে লৈ লওঁ আৰু এখন পিজ্জা হয় পিজ্জা ইয়াতে যদি খাব মন যায় আমাৰ বোকাখাত আহিলে হৈ গ'ল খাব পাৰিব চাৰে নটালৈকে বন্ধ থাকে আৰু নটাৰ পিছত খাই আছোঁ একদম মজা বনাইছে একদম টেষ্টি লাগিছে মানে মই আহিলে খাওঁৱেই মানে সেইটো কাৰণে আপোনালোকৰ ভিডিঅ'টো বনাই নাকাটিছোঁ আৰু খাই থাকিলে খাই থাকিব মন যায় কি ক'ব আৰু পুৰা খাই আছে ভিডিঅ'টো বেছি দীঘল নকৰোঁ যাৰ যোনে যোনে মানে ফ্ৰাইড ৰাইচ খাই ভাল পাওঁ ফ্ৰাইড ৰাইচ লাইক শ্বেয়াৰ কমেণ্ট কৰি দিবি আৰু লগতে আহি যাবি আমাৰ বোকাখাত খাবলৈ মন গ'লে মোৰ শেষ হ'ব হৈছে আৰু আমাৰো শেষ হ'ব হৈছে আৰু খাই মেলি আজিলৈ ইমানতে ভিডিঅ'টো বেছি দীঘল নকৰোঁ আৰু ঠিক আছে বাই বাই